এতিয়া আমি জাষ্ট লাইনহিন ক্ৰছ কৰিলোঁ আৰু লাইনহিনৰ পৰা গাড়ীত উঠি আমি এতিয়া গৈ আছোঁ ডাইৰেক্ট আকাশী গংগা গৈ আছোঁ মই একবাৰো যোৱা নাই কিন্তু দেই যাব মন আছে তাত ময়ো ভালকৈ চিনি নাপাওঁ এতিয়া আমি টকমকা পাইছোঁহি তো দুয়োটাই গৈ আছোঁ আজি আকাশী গংগালৈ আৰু ভিডিঅ'টো চাই দেখা সম্পূৰ্ণ ভিডিঅ'টো আকাশী গংগাত গৈ পেলাই আমি শ্বুট কৰিম আজি কি পাৰোঁ কি নোৱাৰোঁ আৰু তাই ফাৰ্ষ্ট টাইম আহিছে আজি মোৰ লগত ভিডিঅ' বনাবলৈ চাই থকা ভিডিঅ'টো সম্পূৰ্ণ এতিয়া এই জেগাখিনি হৈছে তোমাৰ ডকমকা আৰু ডকমকাৰ পৰা ইয়াৰ পৰা বেছি দূৰ নহয় আৰু তোমাৰ জাষ্ট আধা ঘণ্টা 10 মিনিট 20 মিনিটৰ ৰাস্তা তো আজি ফাৰ্ষ্ট টাইম মই তাইৰ লগত ভিডিঅ' বনাবলৈ গৈ আছোঁ কেনেকুৱা কি হয় সকলোখিনি এফালৰ পৰা বুজাম আৰু এটা নতুন লুক এটা নতুন ভাইব পাবা তো চাই থাকা সকলোকে ভিডিঅ' আৰু এতিয়া এই জেগাটো হৈছে ডকমকা য'ত নেকি এইফালে যায় তোমাৰ ডাইৰেক্ট ভিৰঘাট য'ত নেকি অসমৰ চবতকৈ তলেষ্ট ৱাটাৰফল আৰু চবতকৈ ডাঙৰ ৱাটাৰফল যোনটো আছে সেইটো হৈছে ভেলোঘাট আৰু এইফালৰ পৰা অলপ দূৰ গ'লে ভেলোঘাট যাব পাৰি পাহাৰৰ মানে অলপ ভিতৰলৈ সোমাব লাগে আমি ভেলোঘাট নাযাওঁ আমি গৈ আছোঁ এতিয়া আকাশী গংগা যোনটো তোমাৰ হয়তো কাৰ্বি আংলং আৰু নগাঁৱৰ একদম সীমান্তত আছে তো তালৈ গৈ আছোঁ তো ব'লা বাছৰ পৰা নামিলোঁ এতিয়া আৰু এতিয়া আমি চিধা গৈ আছোঁ তোমাৰ আকাশী গংগা এইফালে প্ৰেৰণা এইবাৰ তুমি কিবাত আহিছিলা জানো এইবাৰ মেলাত মই আহিছিলোঁ এইবাৰ ভাইটিদা খুৰা তো মেলাত এটা ভিডিঅ' বনাইছিলোঁ তেতিয়া মোৰ কেমেৰা চেমেৰা নাছিলে তো সেইটো টাইমত ভিডিঅ' বনাইছিলোঁ আৰু ইফালে তোমাৰ এখন পাৰ্ক আছে নেকি ন তো মোৰ লগতে তোমাৰ ফাৰ্ষ্ট টাইম এইবাৰ ভিডিঅ' বনোৱা তো গাইজ চাই থাকা এতিয়া ভিডিঅ'টো একদম আকাশী গংগা গৈ আছোঁ আমি ওচৰত যোনটো তোমাৰ একদম পাহাৰৰ মাজৰ পৰা পানী পৰে অলপ আৰু তাত এটা মন্দিৰ আছে যোনটো শিৱ মন্দিৰ আৰু ইয়াত তোমাৰ শিৱৰাত্ৰিৰ দিনাখন বহুত ডাঙৰকৈ মেলা হয় আৰু মেলাত মই আগতেও বহুতবাৰমান আহিছোঁ কিন্তু ফাৰ্ষ্ট টাইম মই প্ৰেৰণাৰ লগত আহিছোঁ ভিডিঅ'টো চাই থকা সম্পূৰ্ণ তো এতিয়া পূৰা জেগাটো পূৰা খালী হৈ আছে ৰাস্তাটো একদম তুমি চাব পাৰা খালী গোটেই ৰাস্তা তো যেতিয়া তোমাৰ শিৱৰাত্ৰি মেলা হয় তো মেলাৰ সময়ত ইয়াত গোটেই ৰাস্তা মানে ফুল হৈ থাকে একদম ইয়াৰ পৰা তাৰলৈকে তুমি গাড়ীটো নিব নোৱাৰে যেনে তেনে খোজকাঢ়ি যাব পাৰি আৰু এতিয়া পূৰা খালী আৰু আজি প্ৰেৰণাক ক'লোঁ ইমান দিন হ'ল ক'তো ঘূৰিবও যোৱা নাই আৰু তাইৰ লগত মই এটা ভিডিঅ' বনোৱা নাই এইটোৱে চাগে ফাৰ্ষ্ট ভিডিঅ' তো কেনেকুৱা লাগে জনাবা কমেণ্টত আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি দিবা সেই গছেই হয় এজোপা কিন্তু এনেকুৱা লাগিছে কাগজৰ মানে চেপেটাকে কাটি পিনে থৈ দিছে নেকি তো একদম ঠাইটো পুৰা ৰাস্তাৰ পৰা অলপ সোমাই আহি একদম পাহাৰৰ একদম মাজত সোমাই অহা হয় ভিউ পইণ্ট এইখিনি কি ধুনীয়া লাগিছে চোৱা জেগাটো এইখিনি সেই গছজোপা এতিয়াও লাগিছে ন তো আমি অথনিৰ পৰা সেই গছজোপাৰ কথা পাতি আছিলোঁ একদম মানে গছজোপা মানে তোমাৰ অৰিজিনেল গছ নিচিনা লগা নাই কাগজৰ মানে কাটি পেলাই লগাই থৈ দিছোঁ তেনেকুৱা ফিল হৈছে হয় না মন্দিৰ পালোহি আমি এতিয়া প্ৰায় ৰাস্তাৰ পৰা 5 মিনিটমান খোজকাঢ়ি আমি এতিয়া মেইন তোমাৰ আকাশী গংগাৰ মন্দিৰ পালোহি আৰু এইটো হৈ গ'ল মন্দিৰ আৰু এইফালে চোৱা তুমি বান্দৰ গোটেই আৰু এতিয়া আমি কল আনিবলৈ গৈ আছোঁ সিহঁতক দিবলৈ ব'ল প্ৰেৰণা কল পাই যাম ন ইয়াত এতিয়া আমি কল আনিবলৈ গৈ আছোঁ সিহঁতক দিবলৈ দুইটাই হৈ যাব তো কল কিনিলোঁ আমি এতিয়া এইটো কল কিনিলোঁ এতিয়া কল দিম আমি ডাইৰেক্ট
অকলে লৈ লৈছো দেই যা আমি মন্দিৰৰ ভিতৰতে সোমাই আহিছোঁ আৰু এইটো তোমাৰ বহুত পুৰণা মন্দিৰ হয় আৰু মন্দিৰৰ তোমাৰ বেক চাইডে আছে এটা ৱাটাৰফল যোনটো তোমাৰ আকাশী গংগা বুলি এইটোৱে কৈছে কাৰণ একদম পাহাৰৰ ওপৰৰ পৰা সৰু সৰু মানে টোপালেৰে পানী বৈ আহে ওপৰৰ পৰা লাহে লাহে আৰু সেইটো কাৰণে এই ঠাইটুকুৰাক আকাশী গংগা বুলি কোৱা হৈছে লগতে মন্দিৰটো প্ৰায় বহুত পুৰণা হ'ল আৰু এতিয়া ইয়াত তোমাৰ বহুত শিলালিপিও আছে সেইফালে পাৰ্ক আছে য'ত তাত যাম আমি আৰু এতিয়া প্ৰেৰণা আৰু মই ভিতৰলৈ গৈ আছোঁ আমি মন্দিৰ গ'লোঁ এতিয়া তাত গৈ পেলাই আমি ক্লিপ ল'লোঁ অলপ আৰু প্ৰেৰণাই প্ৰে কৰিলে দৰ্শন কৰিলোঁ তাৰপাছত এতিয়া আমি সেইফালে ছাইডত এখন পাৰ্ক নিচিনা আছে সৰু তো তালৈ যাম আমি আৰু ৱাটাৰফলৰ কাষত যাম তো প্ৰেৰণা কেনেকুৱা লাগিছে তো এতিয়া আমি ব'লা বাহিৰলৈ যাওঁ আৰু গৈ পেলাই ইফালে গৈ দেখাই আছোঁ পাৰ্কখন লগতে তাত কিছুমান শিলালিপি আছে পুৰণা দিনৰ তো সেইবোৰ দেখুৱাম এতিয়া এইখিনিতে আছে তোমাৰ ৱাটাৰফলটো ইয়াতে যোনটো তোমাৰ আকাশী গংগা বুলি কয় আৰু ইফালে আমাৰ সন্মুখৰ ফালে ন গোটেই বান্দৰেই বান্দৰ মানে তোমাৰ চেগুন গছ আছে আম গছ আছে পূৰা চকিয়াই ফুৰিছে তাত আৰু দুইটাই চাই চাই ন ইনজয় লৈ আছোঁ মানে এইটো চোৱা কেনেকৈ চাই আছে এইটো তো চবফালে গছত পোৱালি সৰু সৰু বান্দৰ আৰু জেগাটো ন বহুত ধুনীয়া প্লেচফুল হয় বহুত পিচফুল মানে একদম ঠাণ্ডা আহিব পাৰা তুমি মন চন গ'লে তো তেনেকৈ আমাৰ নিচিনাকৈ আহিব পাৰা বা লগৰ লগতো আহিব পাৰা তো বহুত মানে শান্তি আছে ইয়াত দেই বহুত মানে ধুনীয়া হয় আৰু লগতে সেই ৱাটাৰফলটো সেইখিনিতে আছে এতিয়া আমি যাম লাহেকৈ তাত এতিয়া অলপ টাইম ইয়াত বহি আছোঁ ৰেষ্ট কৰিছোঁ যিহেতু গৰম বহুত ন তাৰ কাৰণে আৰু সেইফালে বান্দৰখিনি চাই আছোঁ একদম পুরো ওয়াটারফল যোনটো আকাশী গঙ্গাৰ মেইন ওয়াটারফলৰ সন্মুখত আছোঁ আৰু এইটো হৈ গ'ল তোমাৰ ভিউ ওপৰত এইফালে বহুত ওখ পানীখিনি চোৱা নাই কেনেকৈ পৰি আছে ন ওপৰৰ পৰা তললৈ মানে এনেকৈ আহিছে আহি পিনে আকৌ তোমাৰ ৰাইট চাইডে হৈ পেলাই আকৌ তলত পৰিছে ন Life cannot be lost forever. I watch my generation. It's so evident this world will soon be gone. Will soon be gone. আমি এতিয়া তোমাৰ সাইডত থকা এটা ঘৰত আহিলোঁ য'ত তোমাৰ প্ৰায় মানুহে ৰেষ্ট হাউচ হিচাপে ইউজ কৰে বাট ইয়াত আহি পুৰণা কিছুমান মানে আমাৰ সম্পদ আছে য'ত এইবোৰ চোৱা পুৰণা শিলালিপি কিছুমান এইবোৰ তো পুৰণা বহুত শিলালিপি আছে য'ত কৈছিলোঁ ন এই মন্দিৰটো বহুত পুৰণা বুলি আৰু সেয়াই এইবিলাক চোৱা গোটেই শিলালিপি চব
প্ৰায় ভিডিঅ' চিডিঅ' ল'লোঁ বহুতখিনি আৰু আমি ৱাটাৰফলৰ কাষত গ'লোঁ তাত তোমাৰ মেইন যোনটো আকাশী গংগাৰ যোনটো ৱাটাৰফলটো সেইটো তোমালোকক সকলোকে দেখালোঁ আৰু লগতে দেখুৱালোঁ এতিয়া যোনখিনি শিলালিপি তো সেইখিনি এতিয়া তোমাৰ আমি গৈ আছোঁ এইফালে অলপ আগলৈ যাওঁ আৰু ৱাটাৰফলত গ'লোঁ গৈ পেলাই তাত বহিলোঁ বহাৰ পাছত প্ৰায় ভোক লাগিলে আৰু প্ৰেৰণাক ক'লোঁ কিবা খাবানে নাই তাই ক'লে যি হ'লে হ'ব বুলি তাৰপিছত হোটেলত আহিলোঁ আমি পৰঠা খালোঁ আৰু পৰঠা খাই পেলাই এতিয়া অলপ আমি মানে ছাইডলৈ ইফালেলৈ আহিছোঁ আৰু এখন ফিল্ড আছে য'ত তোমাৰ খালী আৰু মেলাৰ টাইমত ইয়াত পূৰা দোকান চোকান বহে আৰু এতিয়া ইয়াতে বহি আছোঁ বহি অলপ কথা চথা পাতি আছোঁ দুইটাই আৰু ইফালে তোমাৰ সন্মুখত পাহাৰ আছে পাহাৰখিনি চাই আছোঁ গোটেই তো এইটোৱে হ'ল আকাশী গংগা যোনটো তোমাৰ ইয়াত শিৱ থান আছে লগতে এই জেগাটো বা এই মন্দিৰটো বহুত পুৰণা হয় য'ত তোমাৰ শিলৰ বহুতো কিছুমান মানে শিলালিপি আছে য'ত আজিও আছে অলপ আগত মই তোমাক দেখালোঁ আৰু বাকী ইয়াতে বহি এটা কথা চথা পাতি আছোঁ আমি আহিছিলোঁ 10টামান বজাত আৰু ইয়াত পালোহি তোমাৰ 11টা চাৰে 11টামান বজাত পাইছোঁহি ইয়াত আৰু টাইম তেনেকৈ স্পেণ্ড কৰি লাহেকৈ আমি 4টামান বজাত যামগৈ ঘৰলৈ তো এতিয়া চোৱা জেগাটো প্লেচটো দেখাই আছোঁ ধুনীয়াকৈ তোমালোকক ফিল্ডত বহিলোঁ অলপ কথা চথা পাতিলোঁ তাৰপাছত ইয়াত এখন ওচৰতে এখন পাৰ্ক আছে যোনখন এখন পাৰ্ক হয় তো পাৰ্কৰ ভিতৰলৈ গৈ আছোঁ আমি এতিয়া তো টিকেট কাটিব লাগিব চাগে সুধি চোৱাচোন কিমান টিকেট কেনেকৈ এইখন তোমাৰ প্ৰায় চিলড্ৰেন পাৰ্ক আৰু মই একবাৰো সোমোৱা নাই প্ৰথমবাৰ সোমাইছোঁ এই প্ৰেৰণাৰ লগতে সোমাইছোঁ আৰু বাৰু বাকীবোৰ চব চাফাই বহুত ধুনীয়াকৈ আছে আৰু ইফালে তোমাৰ সৰু ল'ৰা ছোৱালীবিলাক খেলিবলৈ জুলনা চুলনা তাৰপাছত ইফালে তোমাৰ জিৰাফ বনাইছে তাৰপৰা আৰু একদম পাহাৰৰ কাষত হোৱাৰ কাৰণে ন ইয়াৰ ভিউটো ইয়াৰ লোকেশ্যনটো আৰু ইয়াৰ মানে এটা মানে বেলেগ এটা ধুনীয়া লাগে লগতে এতিয়া আমি দুজনে খোজকাঢ়ি আছোঁ তোমাৰ পুখুৰী এটা আছে ডাঙৰ এইটো হৈছে পুখুৰীটো আৰু পুখুৰীটোৰ পাৰে আমি দুটাই খোজকাঢ়ি আছোঁ এতিয়া এটা বস্তু দেখাই আছোঁ তোমাৰ জিৰাফ কিন্তু এইটো জিৰাফ হৈ গ'ল তাৰপাছত পুখুৰীত তোমাৰ ব'ট আছে প্ৰায় 3খন ব'ট আছে পাৰ পাৰ্চন তোমাৰ 30 টকাকৈ তো এতিয়া যিহেতু আমি এনেই সোমাব আহিছোঁ গতিকে ব'ট চট নচলাওঁ আৰু আমি দুটাই জাষ্ট বহিম ইয়াত কথা চথা পাতিম আৰু লগতে তোমালোকক লোকেশ্যনটো দেখাওঁ জেগাটো তো চাই থাকা এতিয়া আমাৰ সন্মুখত এটা ডাঙৰ পুখুৰী আৰু পুখুৰীৰ মাজত এটা দ্বীপ আছে আৰু সঁচাকৈ পাৰ্কখন মানে পাৰ্ক বুলি নহয় এইটো একচুৱেলি এটা পুখুৰী হয় বহুত ডাঙৰ আৰু পুখুৰীটোৰ কিনাৰে তোমাৰ যোনটো মানে ভেটি তো ভেটিৰ পাৰে তোমাৰ ফুল লগাই দিছে গছ আৰু পুখুৰীটোৰ মাজত তোমাৰ 1-2খনমান ব'ট আছে য'ত নেকি চলাব পাৰে আৰু পাৰ পাৰ্চন তোমাৰ 30 টকা তো এতিয়া আমি বহি পেলাই জাষ্ট দুটাই ফিল লৈ আছোঁ অনুভৱ কৰি আছোঁ তো চাই আছোঁ সন্মুখৰ ফালে আৰু ইফালে তোমাৰ সম্পূৰ্ণ পাহাৰ ইফালে তোমাৰ গোটেই পাহাৰ এৰি আছোঁ আৰু এতিয়া তোমাৰ যামগৈ আৰু প্ৰায় কেইটা বাজিলে জানো এতিয়া তোমাৰ 3:14 আমি 4:30 বা 4:30মান বজাত পামগৈ আৰু ঘৰ তো তাইক মই লাংহিনত থৈ পেলাই মই চিধা বকলীয়া গুচি যাম আৰু আজি দুটাই মানে কি সময় টাইম স্পেণ্ড কৰোঁ বুলিয়ে আহিলোঁ আৰু যিহেতু যাবলৈ বহুতকেইটা জেগা আছে আমাৰ ইয়াত কিন্তু যিহেতু আকাশী গংগাত এনেই মই মেলাৰ টাইমতে আহিছোঁ মেলা নোহোৱা টাইমত মই ইমানকৈ অহা নাই আৰু প্ৰথমবাৰ আজি তাইৰ লগত আহিছোঁ আৰু লগতে মেলা নোহোৱাকৈ জাষ্ট জেগাটো পূৰা ফিল ল'ম বুলি চাম বুলি আহিলোঁ কাৰণ মেলা সময়ত তোমাৰ এটা প্ৰব্লেম কি হয় মেলাত তুমি কেতিয়াও জেগাটো পূৰা ফিল ল'ব নোৱাৰা মেলা হ'লে তুমি সদায় বস্তু কিনিবলৈ বা তোমাৰ ইটো সিটো কিবা কিনিবলৈ হ'লে বা মেলাৰ ইনজয় ল'বলৈ হ'লে তেতিয়াহ'লে আহিব পাৰা কিন্তু তুমি যদি শান্তিমতে যদি অলপ চিল হৈ পেলাই যদি সময়খিনি পাৰ কৰিম বুলি ভাবিছা বা আপোনজনৰ লগতেই হওক লগৰৰ লগতেই হওক অকলেই হওক তো তুমি এনেই অহা কাৰণ মেলাৰ সময়ত বহুত উদুলি মুদুলি হুলস্থুল হয় আৰু ইটো টাইমত তোমাৰ শান্তি একদম পৰিৱেশটো শান্তি তুমি মানে জীৱনটো সঁচাকৈ মানে উপভোগ কৰিব পাৰিবা আৰু এতিয়া যিহেতু আমি বহি আছোঁ লাহে ইয়াত এপাক খোজকাঢ়োঁ তাৰপাছত আৰু চিধা ঘৰলৈ যাম আৰু
তো গাইজ আমি বহুত ইয়াত টাইম স্পেণ্ড কৰিলোঁ দুইটাই আৰু এতিয়া তোমাৰ ঘৰলৈ গৈ থাকোঁ আৰু প্ৰায় সন্ধিয়া হৈ আহিলে ঘৰৰ পৰা ফোন আহিছে লগতে এতিয়া চিধা ঘৰলৈ যাম বেৰনাক মই লাংখিনত ঘৰত থ'ম তাৰপাছত মই চিধা যাম সকলোৱে তো ব'লা এইটো হৈছে পুখুৰী আৰু ইয়াত তোমাৰ চাৰিওফালে এনেকৈ বোট বনাই থৈ দিছে পুৰা বোট তো ইয়াত তুমি ব'টিং কৰিব পাৰা আৰু ইয়াত তোমাৰ কি লিখা আছে বোট RS 30 rupees per person তো এজনৰ তোমাৰ 30 টকাকৈ মানে এখন ব'ৰ্ডত দুজন আৰু 30 টকা তো নাজানো মই ইমান ভালকৈ লোকেশ্যনটো বহুত ধুনীয়া আছিলে সেইফালে পাহাৰ চাৰিওফালে পাহাৰে পাহাৰ এতিয়া চিধা গৈ আছোঁ ঘৰলৈ এতিয়া আমি চিধা ঘৰলৈ গৈ থাকোঁ আৰু গতিকে ভিডিঅ'টো তোমাক সম্পূৰ্ণ দেখালোঁ সম্পূৰ্ণ চালা তুমি তো কেনেকুৱা লাগিলে কি লাগিলে জনাবা যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে ছাবস্ক্ৰাইবটো কৰি দিবা কাৰণ তেতিয়াহে মোৰ আহিব লগা আৰু নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবা তো লগতে এনেকুৱা কিছুমান এক্সপ্ল'ৰ আৰু নতুন ট্ৰেভেলিং কিছুমান চিনেমেটিক মোৰ ষ্টাইলৰ কিছুমান ভিডিঅ' য'ত মোৰ চেনেলত পাবা তো গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা তেতিয়াহে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবা তো এতিয়া চিধা আমি বাছ ধৰিম বাছ ধৰি পেলাই আমি এতিয়া চিধা যাম বকলীয়া